নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ। গুৱাহাটীৰ পৰা অপহৃত হোৱা দুই যুৱতীক বিহাৰত উদ্ধাৰ কৰা হৈছে। বিহাৰৰ অপহৰণকাৰী কবলৰ পৰা উদ্ধাৰ কৰা হৈছে দুয়োকে। ভঙাগড় আৰক্ষীয়ে উদ্ধাৰ কৰিছে দুয়োকে। 28 জুনত গুৱাহাটী ষ্টেচনৰ পৰা অপহৃত হৈছিল দুয়োগৰাকী যুৱতী। গুৱাহাটী মহানগৰীত শিশু ধৰ্ষণৰ ঘটনা। হাতীগাঁৱত 9 বছৰীয়া শিশুক ধৰ্ষণ কৰিছে লম্পট বৃদ্ধই। আৰক্ষী জালত লম্পট আয়ু আলী চৌধুৰী। মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা। বৰাগাঁৱত ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গৈছে এজন লোকৰ। দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে বাহনৰ চালকে। দক্ষিণ শালমৰাৰ ফকীৰগঞ্জৰ শান্তিপুৰত ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে। কোনোমতে সাঁতুৰি প্ৰাণ ৰক্ষা পৰিছে নাওখনৰ প্ৰায় 20 গৰাকী যাত্ৰী। তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ বঙালীপাৰাত শহুৰেকৰ ঘৰলৈ গৈ আক্ৰমণৰ বলি হ'ল এজন লোক। লোকজনৰ পত্নীৰ ভাতৃয়ে দুই যুৱকৰ সৈতে মিলি আক্ৰমণ কৰিছে ভিনীয়েকক। কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ উত্তৰ পূব ভ্ৰমণ। অসম মণিপুৰ ভ্ৰমণলৈ ৰাহুল গান্ধীক উষ্ম আদৰণি জনাইছে দুই ৰাজ্যৰ কংগ্ৰেছ নেতৃত্বই। শিলচৰৰ পৰা ইম্ফললৈ ৰাহুল গান্ধী। মণিপুৰৰ 3টা স্থানত আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি হিংসাৰ বলি হোৱা ভুক্তভোগীক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে। তিনিচুকীয়াৰ পেঙেৰীত 5 নং ডিব্ৰুজানত বিধ্বংসী অগ্নিকাণ্ড। জুইত জাহ গৈছে এটা বাসগৃহ। অগ্নিকাণ্ডত কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি হৈছে নষ্ট। হোজাইৰ ৰাজপথত বন্যহস্তী আতংক। হেপেলাগুৰি অঞ্চলৰ পথত বন্যহস্তীৰ অৱস্থান। হাতীমুক্ত বিচৰণত আতংকিত হৈ পৰিছে অঞ্চলবাসী। শনিবাৰৰ পৰা ৰহস্যজনকভাৱে ৰহাৰ ৰূপহী তলিৰ পৰা নিৰুদ্দেশ হৈ আছে এজন যুৱক। যুৱকজন ৰূপহী তলাৰ নিকুঞ্জত একা। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। বতৰদবা আৰক্ষীৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ। ৰাইজে অভিযোগ দিয়াৰ পিছতো বতৰদবা আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ নকৰাৰ অভিযোগ তুলি প্ৰতিবাদ কৰিছে স্থানীয় লোকে। মেৰাপানীত আৰক্ষী থানা ঘেৰা। দল সংগঠনৰ দিনৰ 12 বজালৈ মেৰাপানীৰ দোকান পোহাৰ বন্ধ ঘোষণা কৰিছে দলে। নাগালেণ্ড এনএছচিএনৰ জব্দ কৰা মেৰাপানীৰ এজন ব্যৱসায়ীৰ দুখন ডাম্পাৰ মোকলাই অনাৰ দাবীত কৰিছে প্ৰতিবাদ। দক্ষিণ শালমৰাৰ জৰুৱাচৰত আৰক্ষী জোৱানৰ দাদাগিৰি। কেইজনমানক গুৰুলা গুৰুকৈ প্ৰহাৰ কৰিছে আৰক্ষী জোৱান জহিৰুল ইছলামে। টকাৰ বিনিময়ত টকা। গুৱাহাটীৰ মাজমজিয়াত চলি আছে এখন ৰমৰমীয়া টকাৰ বজাৰ। গুৱাহাটী ৰিজাৰ্ভ বেংকৰ সন্মুখতে দীৰ্ঘদিন ধৰি চলি আহিছে টকাৰ কিনা বেচা। টকাৰ বজাৰখনত চলে কেৱল কমিছনৰ অংক। অবিনাশ চৰকাৰৰ ঘৰলৈ মুখ্যমন্ত্ৰী। অবিনাশ চৰকাৰৰ পৰিয়ালক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীয়ে। বৃহস্পতিবাৰে জ্যোতিনগৰৰ নলাত পৰি মৃত্যু হৈছিল কণমানি অবিনাশৰ। কৰিমগঞ্জৰ পাথৰকান্দিত হেৰইনসহ গ্ৰেপ্তাৰ হৈছে সৰবৰাহকাৰী। ধৃত সৰবৰাহকাৰীটোৰ নাম হৈছে ৰেহান উদ্দিন। আৰক্ষীয়ে এখন স্কুটিত অভিযান চলাই 9টা চাবোনৰ বাকচত ভৰাই অনা ড্ৰাগছ জব্দ কৰিছে। হোজাই জমিনামুখত ড্ৰাগছসহ আৰক্ষী জালত 2 সৰবৰাহকাৰী জাকিৰ হুছেইন আৰু ছান্তাম হুছেইনক আটক কৰিছে আৰক্ষীয়ে। হাজোত ৰাইজৰ ওখত ড্ৰাগছ আসক্ত যুৱক। ৰামদিয়া উজানপুৰীত ৰাজহুৱা সভাৰ মাজতে ৰাইজে ধৰিলে ড্ৰাগছ আসক্ত যুৱকজনক। বাক্সাৰ মুছলপুৰত বিজেপি নেতাৰ পিতৃৰ অমানৱীয় কাণ্ড। বিহিতি হত্যা কৰিলে 4টাকৈ ছাগলী। বাক্সা জিলাৰ মুছলপুৰৰ সমীপৱৰ্তী চৰাইমাৰীত সংঘটিত হৈছে এই অমানৱীয় ঘটনা। মহানগৰী জালুকবাৰী তেতেলিয়াত মহিলা ক্ষোভ। জাগ্ৰত মহিলা সমিতিত পুনৰ গঠনৰ দাবীত ৰাজপথলৈ ওলাই আহিছে মহিলাসকল। শিৱসাগৰ অধ্যক্ষ হত্যাকাণ্ডক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া। চাই বিকাশ একাডেমী প্ৰাংগণত ৰাজেশ বাবুৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। শ্ৰদ্ধাঞ্জলি অনুষ্ঠানত বহু সংখ্যক অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীয়ে কৰিছে অংশগ্ৰহণ। মহানগৰীৰ ৰাষ্ট্ৰীয় ঘাইপথত মৰণ ফান। খেত্ৰীত ইখনৰ পিছত সিখন বাহন দুৰ্ঘটনা ঘটিত হৈছে। পথৰ দুৰৱস্থাৰ বাবে সংঘটিত হৈছে দুৰ্ঘটনা। News18 অসম নৰ্থ ইষ্টৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছতে গা লৰিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। জয়াচীনৰ ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ ব্যৱস্থা গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে। বানৰ পাছত ধুবুৰী বজাৰত মূল্য বৃদ্ধিৰ জুই। বজাৰে বজাৰে শাক পাচলিৰ অত্যাধিক মূল্য বৃদ্ধিত জুৰুলা হৈছে এতিয়া সৰ্বসাধাৰণ। বিলাসীপাৰত বানত পৰি এজন লোকৰ মৃত্যু হৈছে। মৃত লোকজন হৈছে সোণকোখৰ বৈলকামুৰি প্ৰথম খণ্ড গাঁৱৰ আছান আলী নামৰ এজন লোক। ৰাষ্ট্ৰীয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত টাইগাৰ ৰিজাৰ্ভৰ মুঠ 233টা বন শিবিৰৰ 69টা এতিয়া জলমগ্ন হৈছে। গড় পোৱালিকে ধৰি বানত মৃত্যু হৈছে 131টা বন্যপ্ৰাণী। 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰা বন্যপ্ৰাণীৰ নিৰীক্ষণৰ বাবে অত্যাধুনিক প্ৰযুক্তি ব্যৱহাৰ কৰিছে উদ্যান কৰ্তৃপক্ষই। ব্যৱহাৰ হৈছে অত্যাধুনিক থাৰ্মেল ছেন্সৰ ড্ৰোন। কিছু উন্নত হৈছে মাজুলীৰ বান পৰিস্থিতি। অৱশ্যে এতিয়াও জলমগ্ন হৈ আছে বহু অঞ্চল আৰু এতিয়াও হাহাকাৰ অৱস্থা হৈ আছে বহু গাঁৱৰ বানাক্ৰান্তৰ। কাজিৰঙা ৰাজপথত পৰিবহণ মন্ত্ৰী কেশৱ মহন্ত তদাৰক কৰিলে কাজিৰঙা ৰাষ্ট্ৰপথেৰে চলাচল কৰা যান বাহনৰ গতিবেগ। জখলাবন্ধাৰ ৰাঙলু ৰাষ্ট্ৰীয় ঘাইপথত দেখা গ'ল পৰিবহণ মন্ত্ৰীগৰাকী। শিৱসাগৰৰ মাজুমেলিয়াত বানাক্ৰান্তৰ হাহাকাৰ। 29 জুনৰ পৰা বানত ডুব গৈ আছে বৃহত্তৰ অঞ্চলটো। দুৰ্যোগৰ সময়ত অঞ্চলটোলৈ যোৱা নাই কোনো জনপ্ৰতিনিধি। কলঙৰ বানে নষ্ট কৰিছে কলিয়াবৰৰ হাজাৰ হাজাৰ বিঘা কৃষিভূমি। কলিয়াবৰৰ পশ্চিম অঞ্চলত অধিক কৃষিভূমি নষ্ট হৈছে এতিয়া কলঙৰ বানত। শাক পাচলিৰ লগতে বিঘাই বিঘাই মৰাপাতৰ খেতিত ডুব গৈছে কলঙৰ বানত।
কলঙৰ পাহাৰীয়া উপনয় মিছা আৰু দিজৰ পানীয়ে কলিয়াপৰৰ পশ্চিম অঞ্চলত বৃদ্ধি কৰিছে কলঙৰ জলস্তৰ যাৰ ফলত এতিয়া জলপগ্ন হৈ পৰিছে বহু অঞ্চল অখিল গগৈ খলাক ললে মন্ত্ৰী অতুল বৰাই দেওবাৰে বুকাখাট সমষ্টিৰ কলৰ ভূৰ লৈ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিছিল বিধায়ক অখিল গগৈ আৰু বিপদৰ সময়ত দল মত নিৰ্বিশেষে সকলো ৰাজ্যৰ কাষত থিয় হ'ব লাগে বুলি মন্তব্য কৰিছে অতুল বৰাই কাজিৰঙাৰ বান পৰিদৰ্শন মন্ত্ৰী অতুল বৰাৰ পানবাৰী বন্যৰ পানী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰ পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে শিৱসাগৰ আৰু ডিমৌত দিচাং নদী বাঢ়নী পানীত আজিও ডুব গৈ আছে বিস্তীৰ্ণ অঞ্চল বিভিন্ন অঞ্চল এতিয়াও পানীৰ তলতে আছে বানৰ কবলত ডিমৌৰ 15 হেক্টৰ কৃষিভূমি খাদ্যৰ সংকটত ভুগিছে 10,000ৰো অধিক পশুধনে বৰ্তমানেও পানীৰ তলত খামুন স্বাস্থ্য কেন্দ্ৰ সম্পূৰ্ণভাৱে পানীৰ তলত বান বিধ্বস্ত তামৰহাটত বানাক্ৰান্তৰ লগতে জলৱতী হৈ আছে হাজাৰ হাজাৰ পশু খাদ্য সংকটত অঞ্চলটোৰ হাজাৰ হাজাৰ পশুধন যোৰহাটৰ বান পৰিস্থিতি পৰ্যবেক্ষণ সাংসদ গৌৰৱ গগৈৰ সাংসদগৰাকীয়ে বানাক্ৰান্ত ৰাইজৰ ক্ষয় ক্ষতিৰ খবৰ লোৱাৰ লগতে দুৰ্বল মাথাউৰি তথা বান্ধসমূহৰ মেৰামতি তথা পুনৰ নিৰ্মাণৰ কাম কাজৰো বুজ লয় আমাৰ হাতত বান কমিছে যদিও অব্যাহত আছে খহনীয়া গঞা ৰাইজে নিজাববীয়াকৈ চেষ্টা অব্যাহত ৰাখিছে গৰা খহনীয়া প্ৰতিৰোধ কৰিবলৈ বান কমিছে যদিও তেজপুৰৰ কলিবাৰীত আঁতৰা নাই বানাক্ৰান্তৰ দুৰ্দশা আজিও পথৰ দাঁতিতে তম্বু তৰি প্ৰায় বাস কৰিছে 20টাৰো অধিক পৰিয়ালে গহপুৰত এইবাৰ বানে দিশহাৰা কৰিছে বহু পৰিয়ালক বানত শতাধিক গাঁও প্লাৱিত হৈছিল গহপুৰত বানৰ কবলত পৰিছিল প্ৰায় 80,000 লোক মানকাছাৰ জিলা আয়ুক্তৰ বিধায়কৰ দলৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন শিশুমাৰাৰ চৰ খাৰাকাছাৰ অঞ্চলৰ আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰে জিলা আয়ুক্তই খোৱাঙৰ গৰৈমাৰীত বানাক্ৰান্তৰ হাহাকাৰ মাথাউৰিৰ ওপৰতে আশ্ৰয় গ্ৰহণ কৰিছে এতিয়া অসহায় বানাক্ৰান্ত লোকসকলে টিম মাজুলীৰ উদ্যোগত মাজুলীত বানপীড়িত ৰাজ্যক বান সাহায্য বিতৰণ কৰা হৈছে নৈপৰীয়াবাসীৰ লোকক বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী বিতৰণ কৰিছে চৰাইদেউ জিলাত বানাক্ৰান্ত ৰাজ্যৰ কাষত দল সংগঠন জিলাখনৰ সোণাৰী আৰু মাহমৰাৰ বিভিন্ন স্থানত বানাক্ৰান্ত ৰাজ্যৰ কাষত দল সংগঠনৰ কৰ্মকৰ্তা উপস্থিত হৈ সহায়ৰ বাবে হাত আগবঢ়াইছে মণিপুৰৰ জিৰিবামত পুৱতি নিশা গুলীচালনা ৰাহুল গান্ধীৰ ভৱনৰ প্ৰাক্ষণত গুলীচালনা হৈছে জিৰিবামত নিৰাপত্তাৰক্ষী বাহনলৈ ধাৰাসাৰ গুলীচালনা কৰিছে দুৰ্বৃত্তই নিৰাপত্তাৰক্ষীক টহল দিয়াত বাধা দিছে একাংশ মহিলাই জিৰিবামৰ বুলেট হলত অচিনাক্ত দুৰ্বৃত্তই গুলীচালনা কৰিছে নিৰাপত্তাৰক্ষী বাহনত প্ৰত্যুত্তৰত নিৰাপত্তাৰক্ষীয়েও গুলীচালনা কৰা দুই পক্ষৰ মাজত বহু সময় ধৰি সংঘৰ্ষ হয় ঘটনাৰ পিছতে অঞ্চলটো বঢ়াই দিয়া হৈছে নিৰাপত্তা ব্যৱস্থাপনা ধাৰাসাৰ বৰষুণৰ বাবে মুম্বাইত ভয়ংকৰ কৃত্ৰিম বানৰ সৃষ্টি হৈছে বানৰ বাবে বন্ধ হৈ পৰিছে ৰেল আৰু বাছ সেৱা বন্ধ ঘোষণা কৰা হৈছে মুম্বাইৰ সকলো চৰকাৰী আৰু ব্যক্তিগত শিক্ষানুষ্ঠান হাৰিয়ানাৰ ৰোডৱেজৰ পঞ্চকুলাত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত আহত হৈছে 40জনৰো অধিক স্কুলীয়া শিশু নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথতে বাগৰি পৰিছিল এখন স্কুল বাছ সোমবাৰে বিয়লি হেমন্ত চোৰেন মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ বিৰচা মণ্ডপত শপত গ্ৰহণ কাৰ্যসূচী বিধানসভাত সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব লাগিব মুখ্যমন্ত্ৰী হেমন্ত চোৰেন খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনৰ প্ৰাৰ্থিত্বক লৈ দুভাগত বিভক্ত হৈছে ডেমক্ৰেটিক দল জো বাইডেনক আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰচাৰৰ পৰা আঁতৰি থকাৰ আহ্বান একাংশ নেতাৰ জগন্নাথ ৰথযাত্ৰাক লৈ দ্বিতীয় দিনা উখল মাখল উৰিষ্যা পুৰী দেওবাৰৰ পৰা আৰম্ভ হোৱা পুৰী ৰথযাত্ৰাত দেশ বিদেশৰ লাখ লাখ ভক্ত ৰথযাত্ৰাৰ মাজতে বাংলাদেশৰ বগুৰাৰ পালপাৰাত বিদ্যুৎপৃষ্ট হৈ 6জন ভক্তৰ মৃত্যু হৈছে বিদ্যুৎপৃষ্ট হৈ গুৰুতৰভাৱে আহত হৈছে প্ৰায় অৰ্ধশতাধিক ভক্ত দুদিনীয়া সূচীৰে মস্কোলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোদীয়ে সাক্ষাৎ কৰিব ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক অংশ ল'ব 22 সংখ্যক ভাৰত ৰাছিয়া বাৰ্ষিক সন্মিলনত 9 জুলাইত মস্কোৰ পৰা অষ্ট্ৰিয়ালৈ যাব প্ৰধানমন্ত্ৰীগৰাকী ৰাহুল গান্ধীক প্ৰদেশ কংগ্ৰেছৰ স্মাৰক পত্ৰ অসমৰ বান সমস্যা সংসদত উত্থাপন কৰিবলৈ ৰাহুলক আহ্বান জনাইছে বিগত 5 বছৰ বিজেপি চৰকাৰে পথ আৰু মাথাউৰি নিৰ্মাণ আৰু মেৰামতিৰ বাবে একো নকৰিলে বুলি পত্ৰত অভিযোগ কৰিছে প্ৰদেশ কংগ্ৰেছে অসমৰ ৰাষ্ট্ৰীয় পেডলাৰ জেনিছা বিপুলৰ সফলতা তেজপুৰত সামৰণি পৰা সদৌ অসম মেজৰ ৰেংকিং টেবুল টেনিছ প্ৰতিযোগিতাত ৰাণাৰ্ছ আপ খিতাপ লাভ কৰিছে 9 বছৰীয়া জেনিছাই মহানগৰী সৰুসজাই ষ্টেডিয়ামত 6 দিনীয়াকৈ অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় দবা খেল প্ৰতিযোগিতাৰ সফল সামৰণি স্মাৰ্ট গুৱাহাটী চিটি প্ৰকল্পৰ অধীনত অনুষ্ঠিত হৈছিল প্ৰথম বাৰ্ষিক আন্তঃৰাষ্ট্ৰীয় দবা খেল গহপুৰৰ বৰজহাবাৰীত যাতায়াতৰ দুৰ্ভোগ ৰাইজৰ ব্ৰহ্মজান নৈৰ ওপৰেৰে বিপদসংকুলভাৱে যাতায়াত অব্যাহত ৰাখিছে ৰাইজে নৈখনৰ ওপৰত দিয়া 3ডাল লোহাৰ চিৰিৰে যাতায়াত অসহায় গাঁওবাসীৰ ঢেকীয়াজুলিৰ ৰাক্ষসমাৰীৰ অসুৰমাৰীৰ ধোৱাচাঙত জলজীৱন মিছন আঁচনি হাজাৰ হাজাৰ কোটি টকা ব্যয় কৰি আঁচনি ৰূপায়ণৰ পাছতো ৰাইজে নাপালে খোৱা পানী ওদালগুৰিত নতুনকৈ নিৰ্মাণ কৰা দলঙৰ দুৰৱস্থাই জলাকলা খুৱাইছে জিলাখনৰ ৰাইজক নোৱা নৈত খহি পৰা উপক্ৰম হৈছে 6 মাহ পূৰ্বে নিৰ্মাণ কৰা দলংখন
দবকার নীলবকান চন্দনপুরের 10 নং ওয়ার্ডত পথর দুরাবস্থা পথটো যাতায়াত দুর্ভোগ ভুগিছে স্থানীয় লোকে কণ কণ শিক্ষার্থী সকলে এতিয়া এনেদরে যাতায়াত করব লগা হৈছে দলকে শোণিতপুরের ৰাক্ষসমাৰি কৃষি চক্রত তৈল খজু পুলি রোপণ কার্যসূচী শোণিতপুর জেলার প্রশাসন কৃষি বিভাগ আর কেই কাল্টিভেশনের উদ্যোগত রাষ্ট্রীয় ভূজ্য তেল অভিযান আঁচনির অধীনত রূপায়ণ করা হয়েছে কার্যসূচী সমাগত স্বাধীনতা দিবস স্বাধীনতা দিবসের প্রাক্ষণত উত্তর পূবর এনসিসি দল সাজু হয়েছে নিজ নিজ সমর কলারে উত্তর পূর্বাঞ্চলের নির্বাচিত হওয়া চারিটা দলে খানাপাড়াত প্রদর্শন করব অনুষ্ঠান বরপেটা রোডত প্রয়াত অমরেন্দ্র দাস সত্যজিৎ দাস বিনীতা দাসের শ্রদ্ধাঞ্জলি অনুষ্ঠান পদ টেট উত্তীর্ণ শিক্ষক পরিয়াল কল্যাণ মঞ্চের উদ্যোগত অনুষ্ঠিত হয়েছে শ্রদ্ধাঞ্জলি অনুষ্ঠান আর স্মৃতিচারণ সভা শত্রুর বিপক্ষে বীরত্বের যুঁজ দিয়ে দেশের হকে প্রাণ আহুতি দিয়া দুধনৈর নিকটবর্তী ডামরার শহীদ বাবুল রাভালয় মরণোত্তরভাবে কীর্তিচক্র সন্মান প্রদান করা হয়েছে শহীদ বাবুল রাভার পত্নী লিপিকা রাভা রাষ্ট্রপতির গ্রহণ করেছে এই সন্মান 2021 চনের 3 এপ্রিলত ছত্তিশগড়ত নক্সালবাদীর সঙ্গে হওয়া এক ভয়ানক সংঘর্ষ শহীদ হয়েছিল জওয়ানজন 2011 চনের 17 জানুয়ারীত সিআরপিএফর 210 কোবরা বেটেলিয়নত ভর্তি হয়েছিল বাবুল রাভা অসমৰ ভ্রাম্যমান জগতত নবসংযোজন রাজধানী থিয়েটার নামৰ আদ্য দলটিয়ে বাইহাটা চারিআলি সমীপবর্তী মান্দাকাটার কুমন নগরত অস্থায়ী আখড়া গৃহত আরম্ভ করেছে নাটকের আখড়া গ্রীষ্মকালীন সময়ছোৱাত বিদ্যালয় শিক্ষার্থী সকলের কারণে এক নাট কর্মশালা আয়োজন করা হয়েছে উত্তর গুৱাহাটীর লক্ষীরাম বৰুৱা নাট্যভবনত আয়োজিত হয়েছে কর্মশালা গোৱালপাৰা জেলার ধূপধরা আরক্ষী থানার অন্তর্গত গরুজ কাঠ প্রায় 10 ফুট দীঘল এডাল অজগর উদ্ধার হয়েছে স্থানীয় লোকে উদ্ধার করেছে গরুজ থকার পিতনীত মাছমরিয়ায় জাল মারি থাকতে প্রত্যক্ষ করেছিল প্রকাণ্ড অজগরডাল হাতিঙিমারির গছর উপরে উঠি আছে এডাল প্রকাণ্ড সাপ ব্রাসেল ভাইপারর আতঙ্কর মাজতে হাতিঙিমারির বাংরি চরত সাপ দেখে আতঙ্কিত হয়েছে রাইজ সাপডাল চাবলে ভিড় করেছে বিভিন্ন প্রান্তর লোকে শিবসাগর ছোৱালী কলেজের হীরক জয়ন্তী বর্ষর শুভারম্ভ 60টা গৌরব উজ্জ্বল বর্ষ গৌরকিছে উজনি অসমের অন্যতম নারী শিক্ষার প্রতিষ্ঠান শিবসাগর ছোৱালী কলেজে এই উপলক্ষে সোমবারে বর্ষজোড়া কার্যসূচীরে হীরক জয়ন্তীর শুভারম্ভ মহানগরীর মালিগাঁওর নতুন উড়ন সেতুর উপর ভয়ঙ্কর দুর্ঘটনা গ্রীন বাসর খুন্দাত থিতাতে নিহত হয়েছে এজন লোক গ্রীন বাসর সহ মুখামুখি সংঘর্ষত নিহত হয়েছে স্কুটি আরোহী লোকজন গোৱালপাৰাৰ দেওশিলাত পথ দুর্ঘটনা সংঘটিত হয়েছে 17 নং রাষ্ট্রীয় ঘাইপথত বাগৰিছে এখন বাহন নিয়ন্ত্রণ হেরায় ঘাইপথত লুটি খাই বাগৰি পড়ে বাহনখন দুর্ঘটনাত বাহনখনের 2 আরোহী হয়েছে আহত ডিব্ৰুগড়ৰ লাহোৱালত শিশু দর্শনৰ ঘটনা আরক্ষী জালত পৰিছে 17 বছৰীয়া এটা লম্পট টেপরচালি কুঁহিয়াৰবাৰী গাঁৱত সংঘটিত হয়েছে এই জঘন্য ঘটনাটো ঘটনার সময় অকলশরে আছিল 3 বছৰীয়া শিশুটি ভয়ঙ্কর বান পরিস্থিতি কিছু পরিমাণে উন্নত হয়েছে যদিও আজিও গুৱাহাটীত সাধারণ অবস্থালে ঘুরি অহা নাই ব্রহ্মপুত্রের জলস্তর ব্যাহত হয়ে আছে গুৱাহাটী উত্তর গুৱাহাটী সংযোগী ফেরি সেবা বোকাঘাটত বানৰ বাবে গছত আশ্রয় বাঘৰ বোকাঘাট ধনশ্রীমুখ লালুং চাপৰিত গছৰ ওপৰত আশ্রয় লৈছে এটা ঢেকীয়া পতিয়া বাঘে বানৰ পৰা অসহায় কাজিৰঙাৰ বন্য জীৱকুল তিনিচুকীয়া জেলাত বান কমিছে যদিও অন্ত পৰা নাই বানত আক্রান্ত লোকৰ সমস্যা তিনিচুকীয়া জেলাৰ নতুন গাঁৱত বানপীড়িতৰ মাজত হাহাকাৰ অৱস্থা এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে বান আক্রান্ত মহাৰাষ্ট্ৰৰ ৰায়গড় দুৰ্গত ডাৱৰ বিস্ফোৰণৰ ফলত নিমিষতে দুৰ্গটোত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে দীৰ্ঘ সময় পানীৰ তীব্ৰ সোঁতত আবদ্ধ হৈ পৰিল দুৰ্গটো পৰিদৰ্শন কৰিবলৈ অহা বহু পৰ্যটক গুৱাহাটী পৌৰ নিগমৰ কাণ্ড জ্ঞানহীন কাণ্ড হাওকুচিৰ জনবসতিপূৰ্ণ অঞ্চলত ৰাজপথ আবদ্ধ কৰি স্থাপন কৰিলে ডাম্পিং গ্ৰাউণ্ড পৌৰ নিগমৰ কাণ্ডক লৈ এতিয়া ক্ষোভিত হৈছে স্থানীয় লোক ক্ষেত্ৰীত ছাত্ৰ সন্থাৰ প্ৰতিবাদী কাৰ্যসূচী ৰাষ্ট্ৰীয় ঘাইপথ মেৰামতিৰ দাবীত এই প্ৰতিবাদ জৰাজীৰ্ণ ৰাজপথত টোল কৰ বাতিলৰ দাবীটো ছাত্ৰ সংগঠনটোৱে হাইপষ্ট কৰিছে প্ৰতিবাদ তিনিচুকীয়াত বানপীড়িতৰ কাষত মন্ত্ৰী সঞ্জয় কিষাণ বানাক্ৰান্তক আগবঢ়ালে সাহায্য সামগ্ৰী তিনিচুকীয়া জিলাৰ গৰমজান এৰাখুটি গাঁৱত বানাক্ৰান্তৰ খবৰ ললে মন্ত্ৰী সঞ্জয় কিষাণে
পলাকবাড়ী বান পরিস্থিতি পর্যবেক্ষণ মুখ্যমন্ত্রী অমৃত চন্দ্র ঠাকুরিয়া কমার্স সিনিয়র সেকেন্ডারি স্কুলত স্থাপন করা আশ্রয় শিবিরত উপস্থিত হয় মুখ্যমন্ত্রীগী আর বান পীড়িত লোকর সঙ্গে করে মত বিনিময় অনুষ্ঠান। হুজাইত কপিলিনৈত অঘটন, কপিলিত নদীত গা ধুবলৈ গৈ হলিত সমাধি হৈছে এজন কিশোৰৰ। হুজাইৰ যমুনাস্থিতত সংঘটিত হৈছে ঘটনাটো। তিনিজন বন্ধুৰ সৈতে গা ধুবলৈ নৈত নামিছিল কিশোৰজনে। ঢেকিয়াজুলিৰ শিঙৰিৰ কুট্টামাৰিচৰত আৰক্ষী অভিযানত অস্ত্ৰসহ চাৰিজনক আটক কৰা হৈছে। মকছিদুল হক, আছিজুল হক, ইবাদুল হক আৰু আছিকুল হকক আৰক্ষীয়ে আটক কৰিছে। আৰক্ষী অভিযানত মকছিদুল হকৰ ঘৰত জব্দ কৰিছে এটা পিষ্টল, এটা মেগজিন আৰু 5 গুলী। জুৰিয়াত দিল্লী আৰক্ষীৰ অভিযানত আটক পারভেজ মুশাৰফ নামৰ এটা কুখ্যাত চাইবাৰ অপৰাধী। মুশাৰফৰ পৰা জব্দ কৰা হৈছে 200ৰো অধিক চিম কাৰ্ড। দিল্লী আৰক্ষীয়ে মুশাৰফক আটক কৰি দিল্লীলৈ ৰাওনা হৈছে। তেজপুৰত উপদ্ৰৱ চলোৱা মহক ট্ৰেংকুলাইজ কৰা হৈছে। অৱশেষত সেৱা মানিলে বন বিভাগৰ ওচৰত জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপতে কৰা হৈছে ট্ৰেংকুলাইজ। গুৱাহাটী চিৰিয়াখানাৰ পৰা অহা এটা পশু চিকিৎসকৰ দলে অতি কৌশলেৰে ট্ৰেংকুলাইজ কৰিছে মহটোক। বানৰ মাজতে নগাঁৱৰ কন্দলীৰ কাফিতলী বামুণ গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ। বন্যহস্তীয়ে পকী ঘৰৰ দেৱাল ভাঙি ভঁৰালৰ ধান খাই চলালে উপদ্ৰৱ। বামুণ গাঁৱৰ লক্ষীন্দ্ৰ ওৰাং নামৰ লোকজনৰ বাসগৃহ ভাঙি বন্যহস্তীয়ে তাণ্ডৱ চলায়। বন্যহস্তীৰ আক্ৰমণৰ পৰা কথম্পে প্ৰাণ ৰক্ষা পৰে পৰিয়ালটোৰ লোকসকলৰ। তেজপুৰত বনৰীয়া মহৰ সন্ত্ৰাস। তেজপুৰ চহৰৰ কুমাৰ গাঁৱত পুনৰ বনৰীয়া মহৰ আক্ৰমণত 4 লোক আহত হৈছে। ববিন নামৰ এজনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। একেটা মহে বুধবাৰে আক্ৰমণ কৰিছিল 3 লোকক। বানত উটি অহা মহটোৱে এতিয়া জনাঞ্চলত চলাইছে সন্ত্ৰাস। মহটোক উদ্ধাৰ ব্যৰ্থ বন বিভাগ। বাক্সাৰ মৌ বিশ্ব বজাৰলৈ নিয়াৰ প্ৰয়াস। বাগানপাৰাৰ আবদাৰী কৃষক উৎপাদক কোম্পানী লিমিটেডে বাক্সাত থলুৱা কৃষকে উৎপাদন কৰা মৌৰ সুন্দৰকৈ পেকেটিং কৰি বজাৰ দখলৰ প্ৰয়াস কৰিছে। AFPCয়ে বাক্সাৰ 1000ৰো অধিক মৌ পালকক সামৰি লৈছে। হাজোৰ বৰাদিয়াৰ ব্ৰহ্মপুত্ৰ সুঁতিত দুখন ইঞ্জিনযুক্ত নাও আৰু এখন SDRFৰ স্পীড বটেৰে বনৰীয়া হাতী খেদাৰ চেষ্টা কৰিছে বন বিভাগে। বন বিভাগে গুলী আৰু বোম ফুটাই খেদাৰ চেষ্টা অব্যাহত ৰাখিছে বনৰীয়া হাতীটোক। আশ্ৰয় শিবিৰত থকা বানাকান্তৰ কাষত একাংশ সুৰ হৃদয়বান লোক। কলিয়াবৰ তিনিআলিৰ শংকৰদেৱ শিশু নিকেতন বিদ্যালয়ত আশ্ৰয় গ্ৰহণ কৰা বানাকান্তক খাদ্য যোগান কলিয়াবৰৰ যুৱক প্ৰাণজিত হাজৰিকাৰ নিজাববীয়া প্ৰচেষ্টাৰে 300ৰো অধিক বানাকান্তক আহাৰ প্ৰস্তুত কৰি শিবিৰতে যোগান ধৰিছে খাদ্য। শিক্ষা বিভাগৰ বিৰুদ্ধে ক্ষোভ আছুৰ। সেৱা আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংঘৰ পৰা বহু টেঙা মিঠা পালো বুলি মন্তব্য কৰিছে আছুৰ উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যই। উপাচাৰ্য পৰ্যায়ৰ এজন ব্যক্তিক মুৰব্বী হিচাপে লৈ স্বতন্ত্ৰভাৱে ৰাজ্যিক বৰ্ড গঠন কৰাৰ পোষকতা। আৱৰ্জনা আৰু মেটেকাই বিপদ মাতিছে নগাঁৱলৈ। মেটেকাৰ বাবে নগাঁৱৰ পুৰণি গুদাম আৰু তেলিয়া গাঁৱৰ বিভিন্ন স্থানত আবদ্ধ হৈ পৰিছে কলং নৈ। ফলত প্লাবিত হৈছে কলংপৰীয়া ৰাইজ। কিন্তু এই ক্ষেত্ৰত নীৰৱ দৰ্শকৰ ভূমিকা লৈছে নগাঁও জিলা প্ৰশাসনে। ডিমৌ সমষ্টিত অপৰিৱৰ্তিত বান পৰিস্থিতি। দেওবাৰে ডিমৌ সমষ্টি বান পৰিস্থিতি নিৰীক্ষণ কৰোঁতে কথম্পে দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে গৌৰৱ গগৈ আৰু দেৱব্ৰত শইকীয়া। টুলুঙা নাওত উচুতে পানী সোমাই পানীৰে ভৰ্তি হৈ পৰে নাওখন। ৰাজ্যত বানপানী বিভীষিকাৰ মাজতে গোৱালপাৰা জিলাৰ পুথিমাৰী জগন্নাথপুৰত দেখা পোৱা গৈছে কৰুণ দৃশ্য। মৃতদেহ সৎকাৰৰ বাবে এবুকু পানী হাঙিত লৈ যাবলগীয়া হৈছে মৃতদেহ। কাজিৰঙাত মন্ত্ৰী কেশৱ মহন্তৰ পৰিয়ালৰ কলিয়াবৰ সীমান্ত বাগৰি ৰাষ্ট্ৰীয় উদ্যান প্ৰাথমিক বিদ্যালয়ত শিবিৰত থকা বানাকান্ত লোকৰ খবৰ লৈ অভাৱ অভিযোগৰ বুজ লয়। পোহনীয়া পশুধনৰ বাবে সাহায্য আগবঢ়োৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। মঙলদৈত জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা দৰং জিলাৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰাৰ লগতে জিলাখনৰ বিভিন্ন বিভাগৰ বিষয়ববীয়াসকলৰ সৈতে পৰ্যালোচনা সভাত মিলিত হয় মন্ত্ৰীগৰাকী। গেৰিমাৰী মোৱাবাৰী অঞ্চলৰ বান পৰিস্থিতিৰো বুজ লয় পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। কাজিৰঙাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা কাজিৰঙাৰ 37 ৰাষ্ট্ৰীয় ঘাইপথত দিনে নিশাই কৰ্তব্য পালন কৰি থকা বনকৰ্মী, পৰিবহণ বিভাগৰ কৰ্মচাৰী, আৰক্ষী, স্বেচ্ছাসেৱকৰ সৈতে যান বাহন নিয়ন্ত্ৰণ কৰাত সহযোগ কৰিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই।
ধেমাজিত রাজ্যসভার সাংসদ অজিত কুমার ভূঁয়া দেওবারে ধেমাজি প্রেসক্লাবত অনুষ্ঠিত মানব অধিকার সংগ্রাম সমিতি ন পুরনি সতীর্থ সম্মেলনের মুক্তি সভাত মুখ্য অতিথি হিসাবে উপস্থিত থাকে রাজ্যসভার সাংসদগী। অসমৰ বান সমস্যাক লৈ খৰব হৈ পৰে অজিত কুমাৰ ভূঞা। বানপানীক লৈ ৰাজনীতি কৰে অসম চৰকাৰে। টকা পইচা থকাৰ পিছতো কেৱল বাৰিষা মথাউৰিয়ে মথাউৰিয়ে মন্ত্ৰী বিধায়কে ঘূৰি ফটো উঠাৰহে চখ পূৰণ কৰিছে বুলি মন্তব্য কৰিছে অজিত ভূঞাই। আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱা। নমস্কাৰ। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। বিশ্বত ক্ৰমবৰ্ধমান জলবায়ু পৰিৱৰ্তনৰ বাবে দেশে একগোট হৈ দিব খোজ। চাওক কেনেদৰে এক কোটি লোকৰ হাততে আছে পৃথিৱীৰ ভাগ্য যি লিখিব নতুন ভৱিষ্যত। শীঘ্ৰে আহি আছে কেৱল নিউজ 18 নেটৱৰ্কত। এইটো মাই থান ষ্টিল নহয়। অঁ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। হৰি, কিন্তু এতিয়াতো